অবশেষত আহিল সুখবৰটো। বহু জল্পনা কল্পনাৰ অন্তত আহিল এই ভাল খবৰ। 250 দিনৰ পাছত মহাকাশৰ পৰা উভতিব সুনিতা উইলিয়ামছ। নতুন বছৰতে পৃথিৱীলৈ আহিব মহাকাশচাৰীগৰাকী। ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছ দুমাহতকৈও অধিক সময়ৰ পাছতো মহাকাশত আবদ্ধ হৈ আছে। দীৰ্ঘদিন ধৰি মহাকাশত আবদ্ধ হৈ থকাৰ বাবে সুনিতা উইলিয়ামছৰ স্বাস্থ্যও অৱনতি ঘটিছিল। ব্যাপকভাৱে হ্ৰাস পাইছিল সুনিতাৰ ওজন। সুনিতা উইলিয়ামছ কেতিয়া উভতি আহিব তাক লৈও আৰম্ভ হৈছিল জল্পনা কল্পনাৰ। অৱশেষত সেই জল্পনা কল্পনাৰ উৰ পেলাই 2025 চনৰ ফেব্ৰুৱাৰী মাহত পৃথিৱীলৈ উভতিব মহাকাশচাৰীগৰাকী। 85 দিন মহাকাশত আবদ্ধ হৈ থকা সুনিতা অহা বছৰ ঘূৰি আহিব। এই সন্দৰ্ভত নাছাই জনাইছে যে 2025 চনৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহযোগী বুছ উইলিয়ামছ পৃথিৱীলৈ উভতি আহিব। অৱশেষত আহিল সুখবৰটো। বহু জল্পনা কল্পনাৰ অন্তত আহিল এই ভাল খবৰ। 250 দিনৰ পাছত মহাকাশৰ পৰা উভতিব সুনিতা উইলিয়ামছ। নতুন বছৰতে পৃথিৱীলৈ আহিব মহাকাশচাৰীগৰাকী। ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছ দুমাহতকৈও অধিক সময়ৰ পাছতো মহাকাশত আবদ্ধ হৈ আছে। দীৰ্ঘদিন ধৰি মহাকাশত আবদ্ধ হৈ থকাৰ বাবে সুনিতা উইলিয়ামছৰ স্বাস্থ্যও অৱনতি ঘটিছিল। ব্যাপকভাৱে হ্ৰাস পাইছিল সুনিতাৰ ওজন। সুনিতা উইলিয়ামছ কেতিয়া উভতি আহিব তাক লৈও আৰম্ভ হৈছিল জল্পনা কল্পনাৰ। অৱশেষত সেই জল্পনা কল্পনাৰ উৰ পেলাই 2025 চনৰ ফেব্ৰুৱাৰী মাহত পৃথিৱীলৈ উভতিব মহাকাশচাৰীগৰাকী। 85 দিন মহাকাশত আবদ্ধ হৈ থকা সুনিতা অহা বছৰ ঘূৰি আহিব। এই সন্দৰ্ভত নাছাই জনাইছে যে 2025 চনৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহযোগী বুছ উইলিয়ামছ পৃথিৱীলৈ উভতি আহিব। অৱশেষত আহিল সুখবৰটো। বহু জল্পনা কল্পনাৰ অন্তত আহিল এই ভাল খবৰ। 250 দিনৰ পাছত মহাকাশৰ পৰা উভতিব সুনিতা উইলিয়ামছ। নতুন বছৰতে পৃথিৱীলৈ আহিব মহাকাশচাৰীগৰাকী। ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছ দুমাহতকৈও অধিক সময়ৰ পাছতো মহাকাশত আবদ্ধ হৈ আছে। দীৰ্ঘদিন ধৰি মহাকাশত আবদ্ধ হৈ থকাৰ বাবে সুনিতা উইলিয়ামছৰ স্বাস্থ্যও অৱনতি ঘটিছিল। ব্যাপকভাৱে হ্ৰাস পাইছিল সুনিতাৰ ওজন। সুনিতা উইলিয়ামছ কেতিয়া উভতি আহিব তাক লৈও আৰম্ভ হৈছিল জল্পনা কল্পনাৰ। অৱশেষত সেই জল্পনা কল্পনাৰ উৰ পেলাই 2025 চনৰ ফেব্ৰুৱাৰী মাহত পৃথিৱীলৈ উভতিব মহাকাশচাৰীগৰাকী। 85 দিন মহাকাশত আবদ্ধ হৈ থকা সুনিতা অহা বছৰ ঘূৰি আহিব। এই সন্দৰ্ভত নাছাই জনাইছে যে 2025 চনৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত সুনিতা উইলিয়ামছ আৰু তেওঁৰ সহযোগী বুছ উইলিয়ামছ পৃথিৱীলৈ উভতি আহিব।